গুড মৰ্ণিং, আজি হয় 2 অক্টোবৰ। তো ৰাতিপুৱাই এফালে ফুৰি লৈছোঁ আৰু যিহেতু মোৰ আজি বহুত কাম আৰু কাম বন কৰি মেলি ভাত চাত খালোঁ। তো মিষ্টাৰে ক'লে অলপ বোলা ফুৰাবলৈ যাওঁ তোমাক। তো সেয়ে মই ওলাই লৈছোঁ গাইজ। আৰু এইপিনে মই মানে কি ক'ম, ইমান ভালকৈ মেকআপ কৰিব মানে পাৰা নাই এতিয়া ইমান গৰমত। তো সেয়ে অলপকৈ কৰি লৈছোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। চ' আজি গৈ আছোঁ তেজপুৰ। তো মোক বহুতে সুধি আছিলে যে বা ভিডিঅ' কিয় দিয়া নাই, এনেকুৱা অৱস্থাত মানে গাটো ইমান ভাল নালাগে ন, কেতিয়াবা মুড চবো চুইং হৈ থাকে, ভাল নালাগে জানেই ন মানে। তো সেয়াই আৰু। তো মোৰ লাইটটো অলপ কম পৰিছে ৰুমত, এনেও লাইট অফেই কৰি থৈছোঁ গৰমৰ কাৰণে। তো বোলক আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইপিনে ৰেডি হৈ গ'লোঁহি। তো এতিয়া চুলিখিনিটো মেলি লৈছোঁ, কিন্তু অৱস্থা চাবহি গাড়ীত বহি যি অৱস্থা, গৰমত আৰু ষ্টাইল কৰিব নোৱাৰি দেই, কেতিয়া নাজানো আৰু ঠাণ্ডা দিন আহে। আসসালামু আলাইকুম, কি খবৰ আপোনালোকৰ? হয় চাগে সকলো ভালে আছে আৰু সুস্থ আছে। চ' আজি হয় 2 অক্টোবৰ গান্ধী জয়ন্তী। তো আজি মিষ্টাৰে ক'লে অলপ যে ভাত চাত খাই পেলাই অলপ ওলাই লৈ যাওঁ বোলা। চ' তাকে এতিয়া অলপ যাওঁ আপোনালোকক যিহেতু ক'লোৱেই। তো বলোচোন আজি সেইটো এনেকৈ আৰম্ভ কৰোঁ। এইফালে এতিয়া ঘৰৰ পৰা ওলাই গ'লোঁ আৰু আজি আমি গৈ আছোঁ তেজপুৰৰ ছাইডত, মানে এনেই অলপ ফুৰিম আৰু। আৰু ইমান গৰম দেখিছেনে, মিষ্টাৰৰ অৱস্থা একদমেই বেয়া, গুচি গৈছে, ভিডিঅ' চিডিঅ' নকৰিবা দেই ইমান গৰমত। তো সেয়াই এতিয়া মই কৈ আছোঁ যে মোক ভাল লগা নাই একদম। তো সেয়াই মিষ্টাৰে কৈছে তোমাক কেতিয়ানো ভাল লাগে, এইবিলাক গৰমত দেখিছে মুখ চুখ অৱস্থা বহুত বেয়া। চ' তাতে গৈ মেলি আপোনালোকক দেখাম বাৰু। আৰু এইফালে মিষ্টাৰ নামি গৈছে তলত, তলত মানে দোকানত গৈছে কিবা খাব আনিবৰ কাৰণে। আৰু মই যেনে AC চলি আছে তেতিয়াও গৰমত মই অৱস্থা আছিল। আৰু এইফালে মোৰ খোৱালৈ আনিছে, তো সেয়া খাই খাই এতিয়া গৈ থাকোঁ। আৰু আজি আমি গৈ আছোঁ চেফ্ৰনত, মানে মানে মিষ্টাৰে ক'লে যে ফুৰি মেলি চেফ্ৰনতে খাই আহিব আৰু। তো সেই মানে মিষ্টাৰটো চলোৱাত বিজি। আৰু ৰাস্তা চব চাওকচোন, যদিও মানে মানে বহুত ৰ'দ, কিন্তু ৰাস্তা চব বিৰাট ভাল লাগিছে। মানে এনেকুৱা লাগিছে যে আমি তেজপুৰত অহাই নাই নেকি, ক'ৰবাত বেলেগতহে আহিছোঁ। আমাৰ একো প্লেন নাছিলে যে তেজপুৰতে অহা বুলি। তো এয়া চাওকচোন ইমান ধুনীয়া লাগিছে, আকাশখনে চাবনে, এইফালে ছাইডত গ্ৰীনেৰী চাবনে, আৰু ৰাস্তাও ইমান ধুনীয়া ক্লিন, মানে কি ক'ম আৰু। তো সেয়ে এতিয়া লাহে লাহে গৈ আছোঁ বাৰু, তাৰপিছত আপোনালোকক লগ পাম তাতে গৈ। আৰু আমি আহি পালোঁহি চেফ্ৰনত। তো ইয়াতে খানা বহুত টেষ্টি হয় বুলি, ফাৰ্ষ্ট টাইম সোমাম আৰু ৰ'দত মোৰ চকু চেজ। আহি পেলাই খালোঁ কফি, তাৰপিছত এইপিনে মিক্সাৰে পূৰা লাগি আছে ফোনত কিবা কামত। তো বহুত বেছিয়ে গৰম লাগিছে, মোৰ সহ্য হৈ থকা নাই। চ' কফি খোৱাৰ পিছতে আমি অৰ্ডাৰ কৰিলোঁ বিৰিয়ানী। সঁচা কথা ক'বলৈ বহুত টেষ্টি আছিলে খানা, বহুত বেছিয়ে টেষ্টি, মোৰ মানে এতিয়াও মুখত টেষ্টটো লাগি আছে। যোন যোন মানে চেফ্ৰন যাব একদম বিৰিয়ানী টেষ্ট কৰিবই। তো অলপকৈ আপোনালোকক ৰেষ্টুৰেণ্টখন দেখাই দিছোঁ, এইখন হয়। ইয়াতে এনেকৈ ধাবা ষ্টাইল, মানে পঞ্জাৱী, ফুল পঞ্জাৱী ষ্টাইল, একদম পূৰা গাদ্দি চাদ্দি। তো এইটো বাহিৰৰ গোটেইটো মানে বহুতে ধুনীয়া। তো এয়া আমি খাই বৈ ওলাই আহিলোঁ। তো এতিয়া ঘৰলৈ যাওঁ, ঘৰলৈ গৈ লগ পাম। ঘৰত আহি পালোঁহি আৰু আজি ভাবিছোঁ একদম ডাঙৰ ডাঙৰকৈ চিকেন কাটি লৈছোঁ। ভাবিছোঁ চিকেন ভুনা বনাম, দালি বনাই মনত মানে বনোৱা আছে ভাবি বনাই থৈছে। আৰু এইফালে ভাত উঠাই দিছোঁ আৰু মই খালি চিকেন ভুনাটো কৰি ল'ম, যিটো এনেকৈ দালিৰ লগত চিকেন ভুনাই ভাল লাগে। চ' এয়া মোৰ চিকেন ভুনা ৰেডি হৈ গ'ল দেখিছে, ইমান মই গেৰেপি ৰখা নাই, অলপকৈ ৰাখিছোঁ। তো ওপৰত অলপ বাটাৰো দি দিলোঁ, কিন্তু কেমেৰাটো অফ হৈ থাকিলে। তো খাই বৈ লৈ লগ পাম। বহুত
দিনৰ পিছত মানে মই ভিডিওটো দিছোঁ চাগে মই শ্বুট কৰি থৈছিলোঁ কিন্তু ভিডিঅ' ক্লিপটো মোৰ ওচৰত মানে কিবা এটা প্ৰব্লেমৰ কাৰণে এড কৰিব পৰা নাছিলোঁ তো বহুতে মোক সুধি আছিলে যে বা আপোনাৰ ডিনাৰ ছেটটো কিমান লৈছিলে কিমান কথা তো ভাবিছোঁ তেজপুৰ ব্লগতে এড কৰিলোঁ মানে মোৰ ঘৰৰ পৰা দিয়া মা আৰু পাপাই ডিনাৰ ছেটটো যোনটো দিছিলে পিংক এণ্ড হোৱাইটত আছিলে এইটো পিংক হোৱাইট এণ্ড গল্ডেনত আছিলে ৱৰ্কটো তো কিমান পিছৰ আছিলে কিমান লৈছিলে তো মোৰ সেইটো 72 পিছৰ আছিলে দেখিছে আপোনালোকে তাত টি ছেট গ্লাছ ছেট প্লেটছবোৰ বহুত আছে সৰু পালৈ ডাঙৰ পালৈ বাতিও বহুত আছে দেখিছে 72 পিছৰ আছিলে আৰু তাতে টি ছেটকেইটা দেখিছে আপোনালোকে চব দেখাইছোঁ মই খুলি পেলাই তো সেইটো 72 পিছৰ আছিলে আৰু বহুতেই মোক সুধিছিলে যে বা এইটো কিমান লৈছে কিমান লৈছে তো মোৰটো লৈছিলে 22,000 নে কিমান লৈছিলে সেইটো মোৰ ইমান ভালকৈ মনত নাই 22,000 চামথিং কিবা এটা লৈছিলে আৰু তো বহুতে সুধিছিলে বা ফটো দেখাব মই ইনশ্বাল্লাহ এটা লগাই দিম ফটোটো তো মোৰ সেইদিনাৰ ছেটটো 72 পিছৰ হয় একদম এভ্ৰিথিং আছে তাতে টি ছেট আছে জাৰ ছেট আছে তাৰপিছত গ্লাছ ছেট এভ্ৰিথিং আছে তো সেইটোৱে আৰু তো গোটেই মানে ফুল টি ছেটটো মানে গোটেই ফুল ডিনাৰ ছেটটো আছিলে 72 পিছৰ আৰু প্ৰাইচটো হৈছিলে 21 নে কিমান 21,000 এনেকৈ চামথিং লৈছিলে মানে কিন্তু মোৰ মনত নাই ন এতিয়া 10 মাহ ওপৰ হ'ল আৰু বিয়াৰ আৰু দেখিছে বৰ আগতে কিনিছিলোঁ তো সেইটোৱে মানে 21,200 চামথিং কিবা এটা আছিলে মোৰ ইমান মনত নাই তো সেয়ে বাৰু তো এতিয়া ভাবিছোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ তো যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই ऊपर से जाते